নমস্কাৰ বন্ধুসকল, অৱশেষত আপোনালোকৰ যি ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচ, লগতে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন, ডাইৰেক্টৰ অফ আয়ুষ আৰু লগতে ডাইৰেক্টৰ অফ DHSW, অৰ্থাৎ আমাৰ যিখিনি পোষ্ট আছিল ডাইৰেক্টৰ অফ হেল্থ চাৰ্ভিচৰ দৰে, যিখিনি আমাৰ যিকেইটা চাৰিটা ডিপাৰ্টমেণ্টৰ পোষ্ট আছিল আৰু সেই ডিপাৰ্টমেণ্টৰ পোষ্টসমূহ যি আমাৰ লিখিত পৰীক্ষা, সেই লিখিত পৰীক্ষা এতিয়ালৈকে হোৱা নাছিল। বন্ধুসকল, আপোনালোকৰ এই যি লিখিত পৰীক্ষা, এই লিখিত পৰীক্ষাৰ বাবে বহুদিন ধৰি যি প্ৰিপাৰেশ্যন কৰি আছে আৰু সেই প্ৰিপাৰেশ্যনৰ অন্তত এটা আমি ভাল খবৰ ইতিমধ্যে পাইছোঁ যে এই পৰীক্ষাটো যিহেতুকে বাৰে বাৰে আমাৰ পষ্টপ'ন হৈ আছিল, বিভিন্ন ধৰণৰ যি কাৰণ আছিল, বানপানীৰ সমস্যা, লগতে আমাৰ যি ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ এক্সাম, সেই এক্সামবিলাক চলি থকাৰ বাবেই কি হৈছিল যে এই যিটো আমাৰ পৰীক্ষা, সেই পৰীক্ষাটো পষ্টপ'ন হৈ আছিল। বন্ধুসকল, অৱশেষত আমাৰ যি স্বাস্থ্যমন্ত্ৰী আছে, সেই স্বাস্থ্যমন্ত্ৰীয়ে কি কৈছে যে এই যি স্বাস্থ্য বিভাগৰ সেই নিযুক্তিৰ পৰীক্ষা, সেই পৰীক্ষাটো এক ডেৰ মাহৰ ভিতৰত অনুষ্ঠিত হ'ব। বন্ধুসকল, আপোনালোকৰ বাবে এইটো এটা বহুত ভাল খবৰ বুলিয়েই ক'ব লাগিব, কাৰণ এই যি পৰীক্ষা, সেই পৰীক্ষাটোত আমাৰ যেতিয়া আমাৰ পষ্টপ'ন হৈ গৈছিল, সেই নটিচখন আহিছিল আৰু তাত কোনো ধৰণৰ আমাৰ এক্সাম ডেটৰ কথা কোৱা নাছিল। বন্ধুসকল, এতিয়া হ'ল আমাৰ যি স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই কি কৈছে যে এক ডেৰ মাহৰ ভিতৰত যি পৰীক্ষা, সেই পৰীক্ষাটো অনুষ্ঠিত কৰা হ'ব। মাননীয় যি আমাৰ স্বাস্থ্যমন্ত্ৰী আছিল, সেই স্বাস্থ্যমন্ত্ৰী ইতিমধ্যে আমাক জনাই দিছে, গতিকে আমি প্ৰিপাৰেশ্যন কৰিব এতিয়া সময় হ'ল, কাৰণ যিহেতুকে এই পৰীক্ষাটো এক ডেৰ মাহৰ ভিতৰত অনুষ্ঠিত হ'ব, গতিকে আমাৰ হাতত আৰু বেছি দিন নাই। আমি এই যি পৰীক্ষা, সেই পৰীক্ষাটোৰ বাবে এটা ডেট ইতিমধ্যে পাই গৈছোঁ। এক ডেৰ মাহৰ ভিতৰত আমি এই যিখিনি চিলেবাছ আছিল স্বাস্থ্য বিভাগৰ, সেই চিলেবাছখিনি আমি এতিয়া কমপ্লিট কৰিব লাগিব। বন্ধুসকল, আপোনালোকে এই যি চিলেবাছ, সেই চিলেবাছখিনি আপোনালোকে ৰিভাইজ কৰক পুনৰবাৰ, য'ত কোনো ধৰণৰ বস্তু একো সাৰি যাব নোৱাৰে, সেই বস্তু এটা আপোনালোকে চাওক, কাৰণ এই স্বাস্থ্য বিভাগৰ পৰীক্ষাটো হৈছে আমাৰ বহুত ইম্পৰ্টেণ্ট এটা পৰীক্ষা, য'ত আমি কি কৰিব পাৰিম, এটা আমি চাকৰি লাভ কৰিব পাৰিম, কাৰণ স্বাস্থ্য বিভাগৰ পৰীক্ষাটো হৈছে যিহেতুকে আমাৰ যিবিলাক পৰীক্ষা এতিয়ালৈকে হৈ আছে, সেই পৰীক্ষাবিলাক কি হৈছে যে সম্পূৰ্ণ নিকাভাৱে হৈ আছে, গতিকে আমি যদি এই পৰীক্ষাটো খুব সুন্দৰকৈ প্ৰিপাৰেশ্যন কৰি পেলাই দিওঁ, তেতিয়াহ'লে আমাৰ যি চাকৰি, সেই চাকৰি এটা নিশ্চিতকৈ পাব পাৰিম। বন্ধুসকল, গতিকে আমি এটা ভাল খবৰ পাই গ'লোঁ, গতিকে বেছি আমি এতিয়া দেৰি নকৰি আমাৰ যি প্ৰস্তুতি, সেই প্ৰস্তুতিবিলাক অব্যাহত ৰাখিম। এক ডেৰ মাহ কিন্তু বেছি সময় নহয়, কাৰণ এক ডেৰ মাহ আজিকালি এনেই গুচি যায়, গতিকে আপোনালোকে এই পৰীক্ষাৰ বাবে আপোনালোকে প্ৰিপাৰেশ্যনটো খুব সুন্দৰকৈ কৰিব লাগিব। বন্ধুসকল, যদি এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনালোকৰ শুভ হোৱাৰ কামনাৰে আজিলৈ ইমানে। ধন্যবাদ। জয় অসম।